প্রবেশ করুত বিষ্ণু কাম কোটি জিত জগত জনকু ধাতা সাধুবান ধব। প্রথম প্রবেশৰ গীত ৰাগ সিন্ধুৰা, তাল এক তাল। গত গুরু কয় পর বেখ লক্ষ্মী দেবী দেখি খুবে সঙ্গে
হারি বোলা দুর্ভেদ্য কাল চক্র আবর্তন আৰু বিবৰ্তনৰ ফলত বিশ্ব ব্ৰহ্মাণ্ড উঠিছে আৰু নামিছে ভিন্ন ভিন্ন ৰূপত ভক্তসকলক আমি কৰিছোঁ দুষ্টক দমন আৰু সন্তক পালনৰ বাবে যুগে যুগে আমি ধৰো অৱতাৰ যুগে যুগে আমি ধৰো অৱতাৰ যুগে যুগে আমি ধৰো অৱতাৰ মঙ্গলম ভগবান বিষ্ণু মঙ্গলম গরুর ধ্বজ মঙ্গলম পুণ্ডরী কাক্ষ মঙ্গলায় তনু হরি মঙ্গলায় তনু হরি মঙ্গলায় তনু হরি মঙ্গলায় তনু হরি নারায়ণ নারায়ণ দেব নারায়ণ
কৰিছোঁ প্ৰণিপাত। উঠা দেৱৰীষি, প্ৰভু তোমাৰ সুমধুৰ হৰিনাম শ্ৰৱণ কৰিবলৈ পাই আমি নিজকে ধন্য মানিছোঁ। নাৰায়ণ দেৱৰীষি, প্ৰভু সুবাসীকে জানিবলৈ দিলে আমি পৰম আনন্দিত হ'ম। দেৱী জগতবাসী সকলোৰে মংগল নে? নাৰায়ণ প্ৰভু, দেৱঋষিৰ অন্তৰ্ভাগ দৰ্শন কৰি এনে ভাৱ হৈছে উদয়, কিবা যেন নতুন সংবাদ বহন কৰি আনিছে। দেৱৰীষি, প্ৰভু লক্ষ্মীৰ কথাই যদি সত্য হয় তেন্তে সংবাদ কি প্ৰকাশ কৰা। নাৰায়ণ নাৰায়ণ প্ৰভু অন্তৰ্যামী তুমি নাৰায়ণ, সৃষ্টি স্থিতি প্ৰলয়ৰ তুমিয়েই গৰাকী। তথাপিতো এই নিকিন নাৰদক সুধিছা যেতিয়া সংক্ষেপতে কওঁ শুনা প্ৰভু। প্ৰজাপতি দক্ষ মহাৰাজে তেওঁৰে কন্যা সতী সুন্দৰী স্বয়ম্বৰ কৰি আয়োজন দক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোকে কৰিছে নিমন্ত্ৰণ। কিন্তু প্ৰভু কিন্তু কি দেৱৰীষি? বাকী মাতো ভূতনাথ বৃষভ বাহন। দেৱৰীষি, প্ৰভু তাৰ বাবে নকৰিবা অলপো আক্ষেপ। সময়ত মহাদেৱ নিজেই স্বয়ম্বৰস্থলীত হ'ব উপস্থিত। নাৰায়ণ নিমন্ত্ৰণ আমন্ত্ৰণ নালাগে শিৱক। দক্ষৰ দুহিতা সতীয়েও কায় মনোবাক্যা কৰি আছে শিৱকেই ধ্যান। আহা! কি মধুৰ বচন শুনালা প্ৰভু। গৃহহীন মায়াহীন শ্মশান নিবাসী শিৱ তেন্তে হ'ব গৃহস্থী নিজেই। নহয় দেৱৰীষি, প্ৰভু মায়াত বিভোৰ হৈ নাথাকে অংকৰ। একমাত্ৰ সতী ধৰ্মৰ প্ৰচাৰৰ বাবেই মহাসতী দেখাই নিয়ে লভিছে জন। নাৰায়ণ লক্ষ লক্ষ দক্ষ আহিলেও বাধা দিব নোৱাৰিব শিৱানী হাতী। দেৱৰীষি, প্ৰভু ৰহস্য বিখন ব্ৰহ্মা মনু সনত কুমাৰ আৰু তোমাৰ দৰে মহাদেৱ মহাভক্ত জানিবা আমাৰ। নাৰায়ণ ভকত বৎসল আমি ভগৱন্ত ভকতৰ প্ৰাণ। প্ৰিয় ভক্ত দুখময় নহওঁ কদাপি। সেয়েহে শিৱৰ তুহি দক্ষৰ দৰ্পশূন্য হ'ব চিৰতে। প্ৰলয়ৰি বিভীষিকা দেখিব জগতে, ইটো অতিকে বিপদ। নাৰায়ণ নাৰায়ণ বুজিলো প্ৰভু বুজিলো। নাই আৰু মনত সংশয়। ইচ্ছাময় তুমি ভগৱান, ইচ্ছাপূৰ্ণ হ'বই তোমাৰ। বাৰু প্ৰভু উভয়কে প্ৰণিপাত জনাই মই দক্ষ সন্ত কাৰণং ভুজগাসয়নং পদ্মনাভং সুরেশাং বিশ্বধারণং গগন সদৃশাং মেঘবর্ণাং
প্ৰিয়ে ব্ৰহ্মাণ্ডৰ উৰণ বুৰণ গজন আৰু ভ্ৰমণ আদি চাৰি ৰাখি জীৱ জগতৰ সৃষ্টিকৰ্তা বিৰিঞ্চি বুলি মোক জানে সকলো ঈশ্বৰৰ ইচ্ছাত যিমানেই সৃষ্টিৰ সুবিশাল কৰ্মজাল কৰিলো ৰচনা অতৃপ্ত বখনা মোৰ মৰি চিকা খেদি অসীম মৰুৰ প্ৰান্তত হ'ল ধাৱনা জগত কাৰণ নাৰায়ণৰ কি যে অপাৰ মহিমা বিচিত্ৰ লীলা মায়াত আবদ্ধন সতৰ ভীতি দেখো মাথো তমখাৰ ঘন সম্পত্তি যাওঁ মই বিচিত্ৰ সৃষ্টিৰ জালেৰে জগতক কৰি জাতিষ্কাৰ নিজ কৰ্তব্যৰ হেতু সমগ্ৰহৰ নন্দী ভৃঙ্গি খঙ্গে যাই
কৈলাস শিখৰ হৰি হৰি বোলা যত সভাখ দনৰ যত সভাখ দনৰ হৰি হৰি বোলা যত সভাখ দনৰ হৰ হৰ মহাদেৱ হৰ সদা দিগম্বৰ হৰ হৰ মহাদেৱ হৰ সদা দিগম্বৰ হৰ হৰ ত্ৰিপুৰাৰী হৰ হৰ ফুল পানী ওম নমঃ শিৱায় ওম নমঃ শুনা হেৰা নন্দী ভিঙ্গি ভক্ত প্রাণধন প্রভু কঠিন অন্তর মোর হইছে সংসল দক্ষর দুহিত হতি রূপে গুণে বিভূষিত হইও পুষে মুখ দিনে রাতিয়ে পতি লভিবর হেতু আৰু অভিমানী দক্ষ প্ৰজাপতিয়ে আৰম্ভ কৰিছে স্বয়ম্বৰ নিজ দুহিতাৰ নিমন্ত্ৰিছে ত্ৰৈলোক্যৰ ৰাজেন্দ্ৰ মণ্ডলীক কিন্তু আচলি সতীয়ে মোক দিনে ৰাতিয়ে স্বামী ৰূপে লভিবৰ হেতু কৰে আৰাধনা সেই হেতু পূজাৰী গৰাকী হৈ সতীৰ উদ্দেশ্যত উপস্থিত মই যথা সময়ত নহো মানে উলটি দুনাই এই কৈলাসৰ ভাৰি দিলো দুয়োৰে হাতত প্রভু নন্দী প্রাণপণে রক্ষা করিম নিজর কইলা নাহে মানে উলটি দুনাই অপেক্ষিম প্রভুর পথে নকরিব চিন্তায় থাকুতে জীয়াই শির অনুগত আনন্দেরে অপেক্ষিম মাতৃৰ কারণে যাওক প্ৰভু আপোনাৰ আদেশ নতহিৰে কৰিম পালন নন্দী প্রভু ভিঙ্গি প্রভু মই এতিয়া যাত্ৰা কৰো দক্ষপুৰীলৈ ভাল প্রভু দেখা দেখা সর্ব জনে ঈশ্বৰৰ লীলা এহি
তুলি ত্ৰিনয়নে দক্ষ পুৰি গৈলা এৰাম হেন জানি নিৰন্তৰে এৰি আন কাম সভাসদ নৰে ডাকি হৰি হৰি বোল ভিগোমনি আৱত ভিগোমনি কৰিয়া প্ৰবেশ আৰে গহি নগম ভিৰ অতি দেখি দেখো বেখ আৰে গহি নগ ভিৰ গতি দেখি দেখো বেখ আৰে ধীৰে ধীৰে চলি যান্ত ধীৰে ধীৰে চলি মহামুনি বৰ আৰে হৰি হৰি বোলা যত সভা পদ নৰ আৰে হৰি
ক্ষণে পাইলা গয়া সভা ভিতৰা আৰে ৰাম হৰি ৰাম হৰি বোলা জগৎ সৃষ্টির অধিপতি পরম তেজস্বী ব্রহ্মা দেবর সন্তানময় দক্ষ প্রজাপতি কলিকর যক্ষ রক্ষ নাগ নর গন্ধর্ব কিন্নর সকলে মান্য করে মুখ সূর্যবান বলে কিন্তু এই জটাধারী নির্লজ্জ অহংকার দুষ্ট ভাবি এ দক্ষ নিজকেই শ্রেষ্ঠ বলি করে অহংকার
কোন গুণে শ্রেষ্ঠ হব পাৰে এই দক্ষৰ পাখ যিদিনা দেখিব এই দক্ষৰ বিক্ৰম সেইদিনা বুজিব এই দক্ষৰ কিমান শক্তি কিমান পৰাক্ৰম কি সেনাপতি মোৰ বাহু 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 চক্ষু কপে ঘনে ঘনে কোনোবাই যেন মোক কয় কানে কানে সাৱধান দক্ষ মৃত্যুটোৰ অতি সন্দিকত মোৰ মৃত্যু মোৰ মৃত্যু নাই অসম্ভৱ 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 ধৈৰ্য ধৰক মহাৰাজ ধৈৰ্য ধৰক ঠিক ঠিক কৈছা সেনাপতি মহাৰাজ মোৰ ধৈৰ্য হোৱা অনুচিত কাৰণ ব্ৰহ্মদেৱৰ সন্তান মই দক্ষ প্ৰজাপতি বাৰু বাৰু কোৱাচোন সেনাপতি মহাৰাজ ৰাজ্যৰ সংবাদ কি কৰিছেনে সুখেৰে বাস দক্ষপুৰীৰ সকলো প্ৰজাই মহাৰাজ বৰ্তমান ৰাজ্যৰ সকলো প্ৰজাই মংগল সকলো প্ৰজাই সুখে শান্তিৰে পৰিছে বসবাস কৰা নাই কোনেও আমাৰ শত্ৰুতা আচৰণ আৰু কৰে যদি কোনোৱে আমাৰ শত্ৰুতা আচৰণ চিৰাচিৰ কৰি তাৰ কলেবৰ দ্বিখণ্ডিত কৰিম তাক ভূমিৰ মঠত উত্তম উত্তম সেনাপতি সুখী হলো মই তোমাৰ কথাত চাবা যাতে আমাৰ ৰাজকাৰ্য সুচাৰুৰূপে পৰিচালিত হয় তাৰ বাবে তুমি চোকা দৃষ্টি ৰাখিবা শুনা সেনাপতি মহাৰাজ মোৰ অতি মৰমৰ কন্যা প্ৰকৃতিৰ কালাখৰ লাৰু সতীৰ স্বয়ম্বৰ মই কৰিছো আয়োজন সেই উপলক্ষে পৃথিৱীৰ বহু ৰজা মহাৰাজাক নিমন্ত্ৰণ জনোৱা হৈছে অতি উলহ মালহেৰে সতীৰ স্বয়ম্বৰ অনুষ্ঠিত হ'ব যোৱা এতিয়া তুমি সতীৰ স্বয়ম্বৰস্থলী সম্পূৰ্ণ কৰি উলিওৱাগৈ ভাল মহাৰাজ আৰু শুনা মহাৰাজ আমাৰ এই কাৰ্য অতি গুৰুত্বপূৰ্ণ কিন্তু কিন্তু আমাৰ বাবে হ'ব অতি আনন্দদায়ক আনন্দদায়ক বড় সেনাপতি বলক মহাৰাজ ক্ষণে পাইলাম
দেবতা মণ্ডলী, দেবরাজ, ইন্দ্রময়, হরগর, রাজা, প্রকৃতির হরবরূপ সম্মিলিত করে বিধাতার অপূর্ব সৃষ্টি অমরাবতীপুর মুরে হাম রাজ্য অনিন্দ হুখর ধারা সদা বিরাজিত এই অমরাবতী পুরে মন পাঞ্জুর করা কাননার মাঝে মাঝে ভাহি আহে কোকিলার মা অজস্র ভ্রমরে মোরখ পান করে কাননার মাঝে স্বর্গীয় জ্যোতিরে ভরা এই অমরাবতীপুর হসাকয়ে নহে জানো দেবতার অমূল্য সম্পদ। সঁচা দেৱৰাজ, ঐৰাৱত হাতী, ঐশ্বস্যৱা ঘোঁৰা আৰু পাৰিজাত পুষ্পকে ধৰি অনেক আমি দেৱতা নাই য'ত জৰা ব্যাধি, নোহে য'ত মায়া মৃত্যুৰ কুটিল চাতুৰি, এয়ে সেই দেৱতাৰ লীলাভূমি অমৰাৱতী। দেবরাজ, অমরাবতীর যশ গৌরবর কথা হুঁৱৰে প্ৰতিনিধিয়ে সাধুৰ সমাজে দয়া স্নেহ আৰু মমতাৰে ভৰাই সৰগ ৰাজ্যক কৰিছে সুখেৰে বাস সকলো প্ৰজাই। স্নেহময়ী জননীয়ে আনন্দ ৰসধাৰা বোৱাই দিদৰে সেইদৰে দেৱগণৰ প্ৰতি বৰষিছে পুত আশীৰ্বাদ। কিন্তু দেবৰাজ, প্ৰবন্ধেৱ, দানৱৰ চকু মাথোত প্ৰতিদিনে সৰগ ৰাজ্যৰ প্ৰতি দানৱৰ সমেৰণ যেতিয়াই হয় পাৰমন, তেতিয়াই দেখা পাওঁ মৃত্যুমুখী দানৱৰ কত আশা থাকি যায় সৰগ ৰাজ্যৰ প্ৰতি। দানৱৰ সেই আশা কদাপিতো নহ'ব পূৰণ। দেৱগণ, দেবৰাজ, প্ৰজাপতি দক্ষ মহাৰাজে তেওঁৰে কন্যা সতীৰ স্বয়ম্বৰ কৰি আয়োজন নিমন্ত্ৰণ জনাইছে আমাক। যদি ইচ্ছা হয় সকলো দি যাব পাৰা আমাৰ লগত। দেৱৰাজ, ইচ্ছা মোৰ নাছিল সমূলি, তথাপিও আপোনাৰ এই মহান যাত্ৰাৰ কালত বাটৰ বিঘিনি আঁতৰ কৰি যাব এই গহৰাজ দক্ষপুৰীলৈ। তেন্তে দেৱগণ, দেবৰাজ, দক্ষৰে নিমন্ত্ৰণ ৰক্ষা কৰি বলা যাওঁ আমি দক্ষপুৰীলৈ। বলক দেবৰাজ।
দক্ষ মহাৰাজে তেওঁৰে কন্যা অতি সুন্দৰী স্বয়ম্বৰ কৰি আহিছে নিমন্ত্ৰণ জনাইছে আমাক যদি ইচ্ছা হয় যাব পৰা আমাৰ লগত যাওঁ আমি স্বয়ম্ভু হ'বলৈ বলা হকা Raja Kande Rani Kande Kande Naranari Kande Mohakoti পূজনীয় পিতৃদেৱ প্ৰজাপতি গুৰুদেৱ আৰু নিমন্ত্ৰিত নিপতিবৃন্দ প্ৰজাপতি সকলোৰে প্ৰতি দক্ষই জনাইছে ভক্তিৰ সম্ভাষণ সাদৰেৰে কৰিব গ্ৰহণ হে নিপতিবৃন্দ আজি মোৰ অতি আনন্দৰ দিন সেই আনন্দময় মুহূৰ্তত এই শুভ সন্ধিক্ষণত মোৰ অতি মৰমৰ কন্যা প্ৰকৃতিৰ আলাসৰ লাডু সতীৰ স্বয়ম্বৰময় কৰি আয়োজন আপোনালোকক নিমন্ত্ৰণ কৰি আনি উপবিষ্ট কৰাইছোহি স্বয়ম্বৰ ক্ষন্তেক সময়ৰ পাছতে সতীয়ে তাইৰ মনোনীত জনৰ গলত বৰমাল্য কৰিবৰ কণ মাত্ৰ অপেক্ষা কৰক গুৰুদেৱ আপুনি স্বয়ম্বৰৰ মূল কাৰ্য কৰক সম্পাদন প্ৰজাপতি যক্ষ ৰক্ষ ধৰ্ম কিন্নৰ সকলোতে দেখিছোঁ ৰাজন কিন্তু দেৱাদেৱ মহাদেৱ নাই কিয় উপস্থিত তোমাৰ এই স্বয়ম্বৰ সভাত কোন দেৱাদিদেৱ মহাদেৱ
রাখ ভূতর দেবতা শিব অধিপতি হি কেৱল প্ৰেত সমাজ নাই স্থান্তৰে সভ্য সমাজ অতিশয় ঘৃণা কৰো মই সেই শিৱ শংকৰ সেইবাবে কৰা নাই নিমন্ত্ৰণ মই ইচ্ছাকৃতভাৱে প্ৰক্ষান্ত হোৱা প্ৰজাপতি তেনেদৰে কত বাক্য কৰি শৰণ মন কষ্ট নিদিবা আমাক কলুষিত নকৰিবা দেৱ সমাজ দেৱতাৰ শিৰ পূজ্য দেৱ ত্ৰিপুৰাৰী স্থান নাই যদি এই সমাজত আছে জানো দেৱতাৰ কিবা প্ৰয়োজন যাওঁ বুঝি আমি স্বৰ্গপুৰীলৈ আছে য'ত স্বৰ্গৰ অমৰ মণ্ডলী আছে য'ত সৃষ্টিকৰ ব্ৰহ্মাদেৱ নীতি একেহে দেৱ সমাজত তৃণয়ন উপকৃত বিনা কাৰণত ব্ৰহ্মা বিষ্ণু মহেশ্বৰ একে কলেবৰ তথাপিতো নুবুজিলা তুমি মহিমা শিৱৰ দেৱতা মণ্ডলী পৰৰ অতিথি হৈ কোনে কাক কৰে নিমন্ত্ৰণ সেই কথা নিশ্চয় নেদেখো কাৰণ ভূতৰ গৰাকী সেই উন্মাদ শংকৰ হ'ব পাৰে বাসক তোমাৰ উপাস্য দেৱতা এই বুলি জানি শুনি এনে ভুল নকৰে দক্ষই প্ৰজাপতি দক্ষৰে জীৱন্ত কালত ভূতৰ দেৱতা সেই পিখা শংকৰ মই কদাপিও নকৰো আকাংক্ষা তাৰ বাবে দক্ষ যদি যাই ৰখা তলে তাতো মই নকৰো আক্ষেপ ক্ষান্ত হোৱা দেৱতা মণ্ডলী মিছাতে তৰ্ক কৰি কাল খৈ নালাগে কৰিব হোৱা দক্ষ শুভ লগ্ন যায় পাৰ স্বয়ম্বৰ সভালৈ লৈ অহা কন্যাক তোমাৰ ভাল পিতামহ আপোনাৰ আজ্ঞা শিৰোগত কৰি লৈ আহো নিজে মই সতীত নয়া মদ গর্বে গর্বিত হই দক্ষ মহারাজে হেরওয়ালে হিতহিত সময়ত পাব তার যোগ্য প্রতিফল করুণা সঁচা জানো এই কথা সহস্ৰলোচন মই কিন্তু নকলেও বুজিব পাৰিছো কাৰ বাবে আপেক্ষিছে দেৱগণে আজি ভয় নাই দেৱগণ দেৱতাৰ অভিৰুচি মতে অপূৰ্ব হাতেৰে সাজি আহি পাব ত্ৰিনয়ন ঠিক সময়ত নাৰায়ণ নাৰায়ণ শরণ লাইয়া হে অতি ধীরে ধীরে
নাকান্দিবি সতী নাকান্দিবি আজিতো ৰাতি শুভ দিন শুভ লগ্ন মিলিছে ভাগ্যত চাচোন সতী তোৰে স্বয়ম্বৰ নিমিত্তে তোৰ পিতৃ দক্ষ প্ৰজাপতিয়ে কি অভিনৱ কৰিছে আয়োজন পিতৃৰে গুৰুদেৱ দেৱঋষি আৰু নৃপতিবৃন্দ সকলোৱে আপেক্ষিছে তোৰেই কাৰণে চা সতী পিতৃ মাতৃ দুয়ো তোক দিছো অনুমতি বিধাতাৰ ৰাখিস নিৰ্মালি শিৰে তুলি লৈ জাগবাসী যাকে মনোপুত তোৰ তেওঁৰে গলত কৰগত বৰ মাল্যদান সতী সতী পলম নকৰিবি আই পলম নকৰিবি অলপো সংকোচ ধীৰভাৱে স্থিৰ হৈ বিবেচনা কৰি যাকে মনোপুত তোৰ তেওঁৰে গলত কৰগৈ তোৰ বৰ মাল্যদান সতী চাই সাধু খৰ্গ জন সতী স্বয়ং বৰ নাপাই লাভি চাৰি সাধু খৰ্গ জন সতী স্বয়ং বৰ নাপাই লাভি চাৰি সারি দেবী দেব হেশ্বর নাপাইলাবি সারি দেবী দেব মহেশ্বর সতী সতী অভাগী কৰিব মাৰ্জনা উপস্থিত সভাৰ মাজত নাই মোৰ উপাস্য দেৱতা কি কলি সতী
বিশ্বৰে মিলিত শক্তিৰ মাজত নাই তোৰ সৌপাস্য দেৱতা তেন্তে কয় কোন তোৰ সৌপাস্য দেৱতা নাম কি থাকে ক'ত নিজেই মই পাদ্যৰ ঘৰলৈ আদৰি আনিমেই স্বয়ম্বৰ সভালৈ সতী দেৱতা সতী যিজনাৰ ৰাতুল চৰণ আজীৱন কৰি আছো ধ্যান সতী নাই পিতা নাই মহেশ্বৰ মহাদেৱ সভাৰ মাজত দিয়া পিতা দিয়া দেখুৱাই ক'ত আছে মোৰ প্ৰাণৰ দেৱতা সতী পিতা তই সেই শংকৰৰ নাম লৈছ পিতা আৰু সেই শংকৰৰ গলতে কৰিবি তোৰে বৰ মালাদান পিতা নাই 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 হাজলি তনয়া মোৰ কি বুজিবি তই এই জগতৰ অভাৱৰ কথা নাজাননে তই বাৰু সেই শংকৰৰ কথা শুন সতী যতা ধৰি ভঙুৱা শংকৰ গাতাৰ ভস্ম ধূলা তাৰ খৰপৰ খালাখাল বিষ পান কৰি নাম লোৱা নীলকণ্ঠৰ বিভৎস আকৃতি দেখিলেই সেই ৰূপ তাৰ তোৰ গাৰ নোম শিয়ৰি উঠিব সতী ৰজাৰ নন্দিনী তই নহয় তোৰ যোগ্য হৈ ভঙুৱা শংকৰ অকল সিমানেই নহয় এনে এটা জীৱনৰ পবিত্ৰ ক্ষণত মখান নিবাসী সেই শংকৰৰ নাম লৈ অপবিত্ৰ নকৰিবি মোৰে পবিত্ৰ হবা মনস্তাপ নিদিবি দক্ষক সীমাজিক মোৰে উচ্চ শিৰ নকৰিবি অৱনতা তই তুমি কোৱা মতে পিতা নহয় তেওঁ কেৱল ভূতৰ দেৱতা দেৱ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোৰে পূজনীয় তেওঁ মোৰ প্ৰাণৰ দেৱতা পিতা তেওঁ মোৰ প্ৰাণৰ দেৱতা নালাগে শুনাব মোক উন্মাদৰ কাহিনী নিজ দুহিতা বুলি অতপৰে আছো সহ্য কৰি আৰু নকৰিম কোন কথা আছ লয়া নষ্ট হস্ত মনে থাকা প্ৰকৃতি দয়াহীন মায়াহীন দক্ষৰ প্ৰাণত নাই কোনো নিষ্ঠহিতা এই পিকাচিনীয়ে পিতৃ কবমাননা কৰি আৰাধিছে সেই পিঠা শংকৰ সেইবাবে ছিন্ন কৰি মমতাৰ দোল ছিন্ন কৰি মায়াৰ বান্ধোন নিক্ষেপি মেঘ মই অন্ধকাৰ কাৰাগাৰত নহব উত্তেজিত হ'ব পাৰে কন্যা তোমাৰ মহাভাগ্যৱতী শুনা প্ৰজাপতি ধৰ্মমতে স্বয়ম্বৰ পয়ী আয়োজন বাধা দিব নোৱাৰিবা কন্যাৰ ইচ্ছা বাকী আমি দেৱতা সমাজ মনৰ অভিলাষ জনালে হতি মন পাণ সপি দিছে শিৱৰ পদত পূজনীয় পিতামহ
মায়াৰ প্ৰহেলিকা কোন পানাছ লয়া নষ্ট হস্ত শেষ কৰোঁ আজি মই ভূতৰ অস্তিত্ব হতে ভোলানাথ দুষ্টময় তোমার ভক্তি হতে অভাগীৰ নাই একো পূজাৰ সম্ভাৰ দুষ্ট যদি প্ৰভু তুমি দাক্ষীৰ প্ৰতি অশুভতে গ্ৰহণ কৰি এই মালাধাৰী স্থান দিয়া তোমাৰ চৰণ তলত সভাসদসকল দক্ষৰ দুহিতা অবলাহতিক গ্ৰহণ কৰিলোঁ মই অৰ্ধাংগিনী ৰূপে শ্মশান নিবাসীয়ে ভিক্ষাৰী শংকৰে আজি শান্তি গৃহস্থী ধৰ্ম কৰিব পালন হে দেৱগণ এৱে মই মাগিছোঁ বিদায় বলা হতি আমি এতিয়া যাত্ৰা কৰোঁ কৈলাশ ধামলৈ বলক প্ৰভু গুৰুদেৱ কত কত মোৰ প্ৰাণৰ পতি কেৰি গল মোৰ প্ৰাণৰ পুতলি পাতি পিতামহ কত কত মোৰ ইয়াৰ জেউতি পাতি নাই প্ৰকৃতি মিছাতে অতদিনে কন্যা কন্যা বুলি বুকুত ৰাখিছিলো সাৱতি
আজি সেই কন্যাই পিতৃ মাতৃক অপমাননা কৰি গুচি গ'ল সেই শংকৰৰ লগত নাই আৰু মোৰ সহ্য নহয় ঐ কোন কথা লৈ নষ্ট হস্ত এক কৰো আজি মই ভূতৰ অস্তিত্ব ধ্বংস কৰি কল্যাণ শিখৰ আনুগৈ উদ্ধাৰী কন্যা ৰত্ন মোৰ দেৱৰ দেৱতা হেই দেৱ তিৰয়ন তেনেভাৱে তিৰস্কাৰ নকৰিবা তুমি শিৱৰ মহাত্মা তুমি নাজানা হমলি ৰুদ্ৰ ৰূপ ধৰি হয় যদি আবিৰ্ভাৱ দেৱতা শংকৰ ভাবা নেকি ৰক্ষা পাম বুলি শান্ত হোৱা দেৱতাৰ ষড়যন্ত্ৰ মই বুজিলো ভালদৰে মনে মনে দেৱতাৰ পাই সমৰ্থন উত্তৰ দেৱতা সেই বিখ্যাত শংকৰ প্ৰৱেশ স্বয়ম্বৰ সভা কাকি দিলে কন্যা ৰত্ন মোৰ নারায়ণ দক্ষ পদাপতি বিধিৰ বিধানেতো নহয় খণ্ড এতিয়া সেই কথা ভাবি মনো কষ্ট নিদিবা নিজ মহাভাগ্যৱান তুমি দেৱৰীখি মহাদেৱ হল জোঁৱা তোমাৰ দেৱৰীখি আৰু তুমিও ৰাণী মহাভাগ্যৱতী হৌৱা চোৱা কৈলাসলৈ সতীসহ মহাদেৱে কৰিছে গমন হৰ হৰ মহাদেৱ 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 দেৱৰ দেৱতা মহাদেৱক ভক্তিভাৱে জয় কৰি বৰমাল্য কৰিলে প্ৰদান এবে বলা সকলোতে গতি কৰোঁ নিজ নিজ স্থানে যাওঁ আমি স্বৰ্গৰ অভিমুখে প্ৰজাপতি আমি এবে বিদায়হে মাগিলো চাচা স্বাৰ্থপৰ দেৱতা আমাজ দুখ মুজ কৰ মোক ভাগ্যৱান বুলি দেৱতাৰ ষড়যন্ত্ৰত পৰি লক্ষ ভ্ৰষ্ট হল আজি দক্ষ প্ৰজাপতি কিন্তু মনত ৰাখিবি হেৰৌ দেৱতা সমাজ নাপাহৰে দক্ষ এনে তীব্ৰ অপমান শুন আজি গন্তে শত্ৰু মোৰ বন্ধ মহাদেৱ আছে যত ভক্ত তাৰ দক্ষ পুৰীত সকলোকে এটি কৈ কৰিম নিৰ্মূল সকলোকে এটি কৈ কৰিম নিৰ্মূল